Hello friends, welcome to my channel. আজি আমি এইটো ভিডিঅ'ৰ দ্বাৰা শিকিব পাৰিম 23টা ইংৰাজী শব্দৰ অসমীয়া অৰ্থ। সেই শব্দকেইটা হ'ল obey, obey মানে মানি চলা, পালন কৰা। object, object মানে তাৎপৰ্য। ocean, ocean মানে মহাসাগৰ। অফ, অফ মানে ৰ। অফ, অফ মানে বন্ধ। অফাৰ, অফাৰ মানে অৰ্পণ অৰ্থাৎ অৰ্পণীয়। অফিচ, অফিচ মানে কাৰ্যালয়, অফিচ। অফেন, অফেন মানে প্ৰায়। অইল, অইল মানে তেল। ওল্ড, ওল্ড মানে বয়সীয়াল, বুঢ়া বা পুৰণি। অন, অন মানে ওপৰত বা চলোৱা। ওৱান, ওৱান মানে এটা, এখন, এজন আদি বুজায়। অনলি, অনলি মানে কেৱল, একমাত্ৰ। অপেন, অপেন মানে খোলা, মুকলি। অপোজিট, অপোজিট মানে বিপৰীত, ওলোটা। অৰ, অৰ মানে বা অথবা নাইবা। অৰেঞ্জ, অৰেঞ্জ মানে সুমথিৰা, কমলা। অৰ্ডাৰ, অৰ্ডাৰ মানে আদেশ দিয়া, নিৰ্দেশ। আদাৰ, আদাৰ মানে অন্য, বেলেগ। আউট, আউট মানে বাহিৰ, আউট। আউটসাইড, আউটসাইড মানে বাহিৰ পালে। অভাৰ, অভাৰ মানে ওপৰত। ওৱান, ওৱান মানে নিজৰ, নিজস্ব। যদি এনেধৰণৰ ভিডিঅ' প্ৰয়োজন আছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।